আমি যদি প্ৰবল ধুমুহা কঢ়িয়াই অনা আগন্তুক বিপদৰ পৰা ৰক্ষা পাবলৈ বিচাৰোঁ তেতিয়া ধুমুহাৰ আগে আগে আমাৰ নাওখন এৰি দিব লাগিব। তুমি যদি নিস্বাৰ্থভাৱে কিবা ভাল কাম কৰি আছা মানুহে কেতিয়াও তোমাৰ কামত স্বাৰ্থৰ গোন্ধ পাব, তথাপিও ভাল কাম এৰিবলৈ নেৰিবা। মানুহৰ অহংকাৰে কেতিয়াও সত্যক গ্ৰহণ কৰিব নিদিয়ে, সেইবাবে অহংকাৰ কৰা উচিত নহয়। মানুহৰ জীৱনত কোনো পৰিস্থিতিয়েই বাক্যৰ জৰিয়তে পৰিৱৰ্তন নহয়, একমাত্ৰ কঠোৰ পৰিশ্ৰমৰ দ্বাৰাহে সম্ভৱ। জীৱনত যিজনে তোমাক বিশ্বাস কৰে তেওঁ কেতিয়াও মিছা নক'বা, আৰু যিজনে মিছা কয় তেওঁক বিশ্বাস নকৰিবা। সঁচা কথা কৈ মনত কষ্ট দিয়া, কিন্তু মিছাকৈ সান্ত্বনা নিদিবা। হাজাৰ সুন্দৰ মুখতকৈ এটা দয়ালু মন বেছি সুন্দৰ। জীৱনত পোৱা কষ্টবোৰেই হ'ল আমাৰ বাবে শ্ৰেষ্ঠ উপহাৰ, যিবোৰৰ পৰা শিকিব পাৰোঁ। শক্তিশালী হোৱা কিন্তু অহংকাৰী নহ'বা, দয়ালু হোৱা কিন্তু দুৰ্বল নহ'বা, কাৰণ অহংকাৰ আৰু দুৰ্বলতাই হ'ল দংশৰ মূল কাৰণ। শৰীৰ আৰু সম্পত্তিক লৈ কেতিয়াও অহংকাৰ নকৰিব, অসুস্থতা আৰু দৰিদ্ৰতা কেতিয়াও কাকো কৈ নাহে। আটাইতকৈ মূল্যৱান সম্পদ হৈছে জ্ঞান, আটাইতকৈ শক্তিশালী অস্ত্ৰ হৈছে ধৈৰ্য, আটাইতকৈ ভাল ঔষধ হৈছে হাঁহি, আটাইতকৈ শ্ৰেষ্ঠ নিৰাপত্তা হৈছে।